Hey guys, welcome back to another video. So finally, as the DME, the provisional allotment list, it release korele. So jee kore counseling korne apply korisile. Hei kore jitu list kone kontrol korle spale, hei to list dilile. So jodi etia kono bhai list to download korisona nai, then DME website koi download korbo pare. Aur tar list to dia ase kone kontrol korle spale. So etia kori download kori lobo sabo pare. So jee kore seat paise ebar, hei kore mor phala pora many congratulations. Tomalokor future to bhal hok aro bhoishyotot bhal doctor hoba tare kamona korisu. আৰু যিসকলে এই ছিট পোৱা নাই সেইসকলক মই কথা কথা ক'ব বিচাৰিছোঁ যে তোমালোকে ছেকেণ্ড কাউন্সেলৰ এটেণ্ড কৰা বা মপ আপ ৰাউণ্ড এটেণ্ড কৰা তাতে পালেতো ভাল কথা আৰু যোন নোপোৱা দেন 2022 যদি নীট হ'ব সেইটো টাৰ্গেট কৰা কাৰণ বেছি দিন নাই 5-6 মান্থ আছে তাতে টাৰ্গেট কৰা চ' ভালকৈ পঢ়িলে তাতে পাই যাবা বেছি দিন নাই চ' ভালকৈ প্ৰিপেয়াৰ কৰা হ'ব এইবাৰ নাপালে আহাবা পাই যাবা আৰু যিসকলৰ তেজপুৰ মেডিকেল কলেজত এলুমনাই হৈছে সেইসকলক মোৰ ফালৰ পৰা আৰু তেজপুৰ মেডিকেল কলেজ ষ্টুডেণ্ট ইউনিয়নৰ ফালৰ পৰা আগতীয়াকৈ ৱেলকাম জনাইছোঁ চ' ৱেলকাম টু TMC চ' এইটো ভিডিঅ'ত এইবাৰ কাট অফ কিমান গ'ল সেইটো বিষয়ে ডিছকাছ কৰিম লগতে মানে কেটাগৰি ৱাইজ কাট অফ কিমান হ'ল সেইটো ডিছকাছ কৰিম MBBS আৰু BDS-ত লগতে ক্লাছ কেতিয়া ষ্টাৰ্ট হ'ব এডমিশ্যন কেতিয়া হ'ব আৰু ছেকেণ্ড কাউন্সেলিং কেতিয়া হ'ব তাতে ছিট ভেকেণ্ট কিমান থাকিব লগতে ছেকেণ্ড কাউন্সেলিঙত কিমান কাট অফ যাব পাৰে সেই বিষয়ে ডিছকাছ কৰিম চ' ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে যদি চেনেলটোত নতুন আহিছে দেন চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু যদি ভিডিঅ'টো ভাল লাগে দেন লাইক এণ্ড শ্বেয়াৰ কৰিবা চ' আজি ৰাতিপুৱা যিটো মেৰিট লিষ্ট দিছে সেইটো মই চেক কৰি চাইছোঁ আৰু তাতে মই দেখা পাইছোঁ জেনেৰেলৰ কাট অফ মানে ৰেংক 394 গৈছে আৰু মাৰ্ক হয় 543 আৰু LMC পাইছে দেন EWSৰ 555 ৰেংক গৈছে মাৰ্কটো হয় 525 DMC পাইছে তাতে দেন OBC NCLত 1674 ৰেংক গৈছে আৰু মাৰ্কটো হয় 448 DMC পাইছে আৰু SC কেটাগৰীত 1448 ৰেংক গৈছে মাৰ্কটো 450 আৰু কলেজ পাইছে কলেজ পাইছে LMCS দেন ST প্লেনছৰ ৰেংকটো হ'ল 3135 আৰু মাৰ্কটো হ'ল 375 আৰু DMC পাইছে আৰু ST হিলৰ 5465 ৰেংক গৈছে আৰু মাৰ্কটো হ'ল 288 আৰু LMC এলাউট হৈছে চ' এইখিনি আছিল MBBS-ৰ নেক্সট BDS-ৰ জেনেৰেলত 624 ৰেংক গৈছে মাৰ্ক 519 দেন EWS-ত 635 ৰেংক গৈছে মাৰ্ক 519 দেন OBC-ৰ 1915 ৰেংক গৈছে মাৰ্ক 434 SC কেটেগৰীত 1858 ৰেংক গৈছে মাৰ্কটো হ'ল 437 দেন ST প্লেনত 3435 ৰেংক গৈছে আৰু মাৰ্কটো হ'ল 362 আৰু ST হিলছত 5821 ৰেংক গৈছে আৰু মাৰ্কটো হ'ল 277 চ' এইখিনি আছিল আজিৰ এলটমেণ্টৰ যিটো মানে কাট অফ কিমান গ'ল সেই বিষয়ে চ' এতিয়া আমি ডিছকাছ কৰিম এডমিশ্যনটো কেতিয়া হ'ব চ' এডমিশ্যনৰ যিটো ন'টিছ আগতে যিটো এলটমেণ্টৰ ন'টিছ তাৰ ওপৰতে দিয়া আছিল যে মানে কেতিয়া এডমিশ্যন হ'ব আৰু কি কি কৰিব লাগিব চব ডিটেইলছ আগতে এনেকৈ দিয়া আছিল বাট এইবাৰ দিয়া নাই এইবাৰ অনলাইনৰ ৰিজাল্ট অনলি দি দিছে আৰু আজিৰ দিনত যিটো অফলাইনৰ কাউন্সেলিং সেইটো হ'ব চ' ইভিনিংলৈ চাগে আৰু এটা ন'টিছ আহিব লাগে এডমিশ্যনৰ বিষয়ে মানে কেতিয়া কলেজত ৰিপৰ্ট কৰিব লাগিব সেই বিষয়ে এটা ন'টিছ আহি যাব চ' ন'টিছটো আহিলে মই এইটো চেনেলত দি দিম চ' চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা যাতে ন'টিফিকেশ্যনবোৰ পাই থাকা দেন ক্লাছ কেতিয়া ষ্টাৰ্ট হ'ব চ' ক্লাছ কেতিয়া ষ্টাৰ্ট হ'ব এই বিষয়ে মানে অলৰেডি ভিডিঅ' বনাইছোঁ NMC এটা ন'টিছ পাব্লিছ কৰিছে তাতে ক্লাছ কেতিয়া হ'ব আৰু ফাৰ্ষ্ট ইয়াৰ MBBS-ৰ শ্বেডিউলটো ক্লাছ মানে এইটো বেটছৰ 2021 বেটছৰ কমপ্লিট শ্বেডিউলটোৰ বিষয়ে এটা ভিডিঅ' বনাইছোঁ কেতিয়া হ'ব চ' সেইটো চাই ল'বা এই চেনেলতে পাই যাবা চ' 14 ফেব্ৰুৱাৰীৰ পৰা ক্লাছৰ ষ্টাৰ্ট হোৱাৰ চান্স আছে অলপ আগা পিছা হ'ব পাৰে কিন্তু মিড ফেব্ৰুৱাৰীৰ পৰা ক্লাছ ষ্টাৰ্ট হৈ যাব চ' এতিয়া আমি ডিছকাছ কৰিম ছেকেণ্ড কাউন্সেলিং কেতিয়া হ'ব চ' ছেকেণ্ড কাউন্সেলিং আগৰ ন'টিছ মতে ষ্টেট কাউন্সেলিঙৰ যিটো ন'টিছ দিছিল আগতে MCC-ৰ পৰা সেইটোৰ মতে 15 ফেব্ৰুৱাৰীৰ পৰা হোৱাৰ চান্স আছে চ' এডমিশ্যন হৈ যোৱাৰ পিছত তাৰপিছতে ছেকেণ্ড কাউন্সেলিং ন'টিছটো আহিব আৰু তাতে আকৌ চইচ ফিলিং কৰিব লাগিব যদি কোনোবাই আকৌ পাৰ্টিচিপেট কৰিব বিচাৰা দেন ছেকেণ্ড কাউন্সেলিঙৰ কাৰণে এটেণ্ড কৰিব পাৰা আৰু যিসকলে ছিট পোৱা নাই সেইসকলে অভিয়াছলি এটেণ্ড কৰিব ছেকেণ্ড কাউন্সেলিঙত চ' এতিয়া কথা হ'ল ছেকেণ্ড কাউন্সেলিঙত ছিট খালী কিমান হ'ব চ' ছেকেণ্ড কাউন্সেলিঙত ছিট খালী ক'ৰ পৰা হ'ব ছেকেণ্ড কাউন্সেলিঙত ছিট খালী এনেকুৱা হ'ব পৰা যায় কিছুমান টপ ৰেংকাৰ আছে যিসকলৰ নাম ষ্টেট এলটমেণ্ট লিষ্টত আছে সেইসকলে কিজানি ষ্টেটৰ ছিট নল'ব বা বাহিৰত এইমছ বা বেলেগ কলেজত AIQ ছিট লৈ বেলেগ কলেজত যাব বা AIQ অসমতে ছিট ল'ব এনেকুৱা হ'ব পাৰে চ' সেইসকলৰ ছিটকেইটা খালী হ'ব বা কিছুমানৰ এডমিশ্যন
প্রসেসটো কমপ্লিট নহ'ব, এডমিশ্যন ল'ব নোৱাৰিব বা কিছুমান বেলেগ ডকুমেণ্টছ এইবিলাক দিব নোৱাৰিব, তাৰ কাৰণে ছিট খালী হ'ব পাৰে। চ' এনেকৈ কিছুমান ছিট খালী হ'ব। চ' সেইকেইটা ছিট কিমান খালী হ'ল মানে তাৰ ওপৰত ডিপেণ্ড কৰিব ছেকেণ্ড কাউন্সেলিঙত কাট অফটো কিমান যাব আৰু কিমান ৰেংক তললৈ মানে MBBS বা BDSত ছিট পাব। চ' যোৱা বছৰতো বহুতকেইটা ছিট ঘূৰি আহিছিল অল ইণ্ডিয়া কোটাৰ পৰা, কাৰণ সিহঁতে অল ইণ্ডিয়া কোটাৰ ছিটখিনি ষ্টেট কোটাত দি দিছিল। চ' ছেকেণ্ড কাউন্সেলিঙত বহুতকেইটা ডিফাৰেঞ্চ হৈছিল ফাৰ্ষ্ট কাউন্সেলিঙতকৈ, বাট এইবাৰ অল ইণ্ডিয়াৰ পৰা ছিট ঘূৰি নাহে। চ' এইবাৰ কিমান ডিফাৰেঞ্চ আহিব সেইটো কোৱাটো টান, যিমান খালী হ'ব সেইখিনি মতেই মানে তাৰপিছৰখিনিয়ে ছিটটো ছিটখিনি পাব। চ' তথাপি মই প্ৰেডিক্ট এটা কৰিছোঁ যে এইখিনি মানলৈ ছেকেণ্ড কাউন্সেলিঙত ছিট পাই যাব পাৰে। চ' অলপ ইফাল সিফাল হ'ব পাৰে মাৰ্কখিনি, বাট মোৰ মতে এইখিনিলৈ যাব পাৰে। তেনেকুৱা জেনেৰেল 532-535ৰ মাজত পাই যাব পাৰে ছেকেণ্ড কাউন্সেলিংলৈ। অৱশ্যে 444-445লৈ পাব পাৰে, তাৰপিছত SC কেটেগৰী 445লৈ পাব পাৰে, আৰু ST প্লেন্স ST হিলছ এইবিলাকৰো কমি যাব কাট অফ অলপ। তাৰপিছত EWSত 523-524 হ'ব পাৰে, এতিয়া বৰ্তমান 525 আছে, অলপ কমি যাব। চ' এনেকুৱা হ'ব পাৰে ছেকেণ্ড কাউন্সেলিঙৰ শেষত। চ' আজিৰ ভিডিঅ' এইখিনি আছিল, তোমালোকৰ কিবা ডাউট থাকিলে মোক কমেণ্টত সুধিব পাৰা বা ইনষ্টাগ্ৰামতো মেছেজ কৰিব পাৰা। চ' লগ পাম আৰু এটা ভিডিঅ'ত, তেতিয়ালৈ বাই, টেক কেয়াৰ।